বন্ধুসকল, বৰ্তমান যুগত আমাৰ পৃথিৱীৰ সকলো মানুহৰে আজিকালি একো একোটা বেংক একাউণ্ট আছে। আৰু এই বেংক একাউণ্টত এটা ফেচিলিটি আছে যিটো নেকি নাম আছে এটিএম কাৰ্ড, অট'মেটিক টেলাৰ মেচিন কাৰ্ড হয়। যিখন কাৰ্ড যদি আমি ক'ৰবাত লৈ যাওঁ তেতিয়াহ'লে তাৰ পৰা আমি পইচাবিলাক উঠাব পাৰোঁ। আমাৰ পাছবুক লৈ আমি বেংকৰ ব্ৰাঞ্চত যাবলগীয়া প্ৰয়োজন নাই। কিন্তু এই এটিএম কাৰ্ডখন থকা স্বত্তেও এই আমাৰ এটিএম কাৰ্ডৰ নাম্বাৰটো যদি কোনোবাই পাই যায় বা কেনেবাকৈ যদি লিক হৈ যায়, আমাৰ একাউণ্টত যিমানবিলাক নেকি টকা থাকে সেই সকলোবিলাক টকা খালী কৰি দিব পাৰে হেকাৰ্ছবিলাকে, মানে চুৰি কৰোতাবিলাকে চুৰি কৰি দিব, হেক কৰি দিব আপোনাৰ বেংকৰ একাউণ্ট। কিন্তু আপুনি যিখন নেকি এটিএম কাৰ্ড হ'ব, সেই এটিএম কাৰ্ডখন আপুনি আপোনাৰ মোবাইলৰ দ্বাৰাই আপুনি কণ্ট্ৰল কৰিব পাৰে, মানে আপোনাৰ কাৰ্ডখন আপুনি অন অফ কৰি থ'ব পাৰে। কিন্তু কেনেকৈ তাকে জানিবলৈ হ'লে আপোনালোকে এই ভিডিঅ'টি সৰ্বপ্ৰথমৰ পৰা শেষলৈকে চাব লাগিব। নমস্কাৰ বন্ধুসকল, মোৰ নাম গোপাল কোঁৱৰ, আপুনি চাই আছে টেকাল পছম ইউটিউব চেনেল। তেনেহ'লে বলক আজি এই ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধুসকল, বৰ্তমান আমাৰ ভাৰতবৰ্ষত যিমানকেইটাই নেকি বেংক আছে, চৰকাৰী হওক বা বেচৰকাৰী হওক, সকলো বেংকেই তেওঁলোকৰ গ্ৰাহকৰ কাৰণে এটা ফেচিলিটি দিছে যে যদিহে তেওঁলোকৰ এ টি এম কাৰ্ড আছে তেনেহ'লে সেই এ টি এম কাৰ্ডটো ছেফটিৰ কাৰণে কি কৰিছে, তেওঁলোকৰ যিবিলাক নেকি মোবাইল এপ্লিকেশ্যন হয় সেই মোবাইল এপ্লিকেশ্যনতে সেই অন অফ কৰাৰ সুবিধা দিছে। এতিয়া যদি সৰ্বপ্ৰথমে আমি SBI একাউণ্টলৈ চোৱা যায় তেনেহ'লে SBI কুইক তেনেকুৱা ধৰণৰ এটা এপ্লিকেশ্যন তেওঁলোকে লঞ্চ কৰি দিছে, যিটোৰ দ্বাৰা নেকি আমি আমাৰ একাউণ্টটোৰ লগতে আমাৰ যিখন নেকি এ টি এম কাৰ্ড বা ক্ৰেডিট কাৰ্ড হয় সেই সকলোবিলাক আমি কণ্ট্ৰল কৰিব পাৰোঁ। তাৰ লগতে যিকোনো ধৰণৰ বেংকত আপুনি যদি ব্যৱহাৰ কৰিছে এ টি এম কাৰ্ড তেনেহ'লে সেই বেংকৰনো আপুনি এ টি এম কাৰ্ড কেনেধৰণে বন্ধ কৰি থ'ব পাৰিব তাৰ বিষয়ে মই এই ভিডিঅ'টিত আপোনালোকক মোবাইলত কিছু দেখাই দিম। মোৰ যিখন নেকি এ টি এম কাৰ্ড হ'ব সেই এ টি এম কাৰ্ডখনো মই অন অফ কৰি পিনে আপোনালোকক দেখাই দিম। কাৰণ আজিকালি আধুনিক যুগ, টেকন'লজিৰ যুগ, এই যুগত আমাৰ ঠগ প্ৰবল চব খুব হৈছে। আমাৰ বেংক একাউণ্টৰ ক্ষেত্ৰত হওক, এ টি এমৰ ক্ষেত্ৰত হওক, মোবাইল নাম্বাৰটো লৈ আমাৰ বেংকৰ একাউণ্টৰ পইচা খালী কৰি দিয়াৰ ক্ষেত্ৰত হওক, সেইকাৰণে আপোনালোকৰ ছেফটিৰ কাৰণে মই আজি এই ভিডিঅ'টি আপোনালোকলৈ আগবঢ়াইছোঁ। ভিডিঅ'টি আপোনালোকে লাইক কৰি দিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যিটো নেকি বেল আইকন দেখা পাব সেইটো টিপি দিব। এতিয়া মই আপোনালোকৰ মোবাইলত দেখাই দিম মই মোৰ যিটো নেকি এ টি এম কাৰ্ড হয় সেইটো কেনেধৰণে অন অফ কৰিব পাৰি, আহক চাই লওঁ। বন্ধুসকল, এতিয়া মই সৰ্বপ্ৰথম আপোনালোকক SBI দেখাম। SBI যিটো নেকি এপ হয় সেই এপটোতো আমি আমাৰ এ টি এম কাৰ্ড কেনেধৰণে আমি অন অফ কৰিব পাৰোঁ তাৰ বিষয়ে গুগল প্লে ষ্টোৰত আপোনালোকে সেই এপ্লিকেশ্যনটো পাই যাব, যিটো নেকি নাম মই কৈছিলোঁ SBI কুইক, ঠিক আছে, SBI কুইক, QUICK কুইক, চাওক এই SBI কুইক এই এপ্লিকেশ্যনটো আপোনালোকে যেতিয়াই নেকি ইনষ্টল কৰিব, চাওক ইয়াত যিটো নেকি পাব্লিছাৰ নেম হয় ষ্টেট বেংক অফ ইণ্ডিয়া, এনেকুৱা ধৰণৰ আপোনালোকে থাকিব লাগিব। আৰু এইটো আপোনালোকক মই ইনষ্টল কৰি নেদেখাওঁ, আপোনালোক যিটো নেকি মই বেংক বৰ্তমান ইউজ কৰোঁ সেই বেংকৰ যিখন নেকি মোৰ কাৰ্ড হয় সেই কাৰ্ডখন মই অন অফ কৰি আপোনালোকক দেখাম। কিন্তু ইয়াত আপোনালোকে দেখাইছোঁ চাওক, ইয়াত আপোনালোকে এই SBI এপ্লিকেশ্যনটো আপোনালোকে কি কি পাব, চাওক ইয়াত আপোনাৰ একাউণ্ট ছাৰ্ভিচেছ পাব, এ টি এম, ডেবিট কাৰ্ড, ঠিক আছে, ইয়াত আপুনি বেলেঞ্চ ইনকোৱাৰি কৰিব পাৰিব। তাৰপিছত ইয়াত আপোনালোকে দেখাম চাওক এ টি এম কাৰ্ড ব্লকিং, আপুনি যিখন নেকি এ টি এম কাৰ্ড হয় সেই এ টি এম কাৰ্ডখন আপুনি এই এপ্লিকেশ্যনটোৰ দ্বাৰা ব্লকিং কৰিব পাৰিব। লগতে যিটো নেকি এ টি এম কাৰ্ড ছুইচ অন অফ, এই অপশ্যনটোত আপোনালোকে যেতিয়াই নেকি যাব তেতিয়া আপোনাৰ এ টি এম কাৰ্ডখন আপুনি অফ কৰিব পাৰিব, অন কৰিব পাৰে। যেতিয়া নেকি আপুনি অফ কৰিব ইয়াত আপোনাৰ কি সুবিধা হ'ব, চব আপোনাৰ কাৰ্ডখন যদিহে বেলেগ কোনোবা মানুহে পাইছে বা আপোনাৰ কাৰ্ডখন হেৰায়ো গৈছে, বেলেগ মানুহে সেই কাৰ্ডখন ব্যৱহাৰ কৰিব নোৱাৰিব, বা আপোনাৰ এ টি এম কাৰ্ডৰ যিটো নেকি নাম্বাৰটো যদি বেলেগ মানুহে পাইছে, যিবিলাক নেকি হেকাৰ্ছবিলাকে যদি পাইছে, তেওঁলোকে আপোনাৰ একাউণ্টৰ পৰা কেতিয়াও টকা উলিয়াই ল'ব নোৱাৰিব, ঠিক আছে। এনেকুৱা ধৰণে ইয়াৰ ফেচিলিটিবিলাক সকলো বেংকৰে এটা এটা যিটো নেকি তেওঁলোকৰ অফিচিয়েল এপ আছে বা গুগল পে তেওঁলোকে দি থৈছে, সেই সকলোবিলাকতে তেওঁলোকৰ এই সুবিধাবিলাক দি থৈছে। আৰু তাৰপিছত আপোনালোকে যিকোনো ধৰণৰ বেংকৰ ইয়াত আপোনালোকে চাৰ্চ কৰিব, যদি আপোনালোকৰ বৰ্তমান কি বুলি কয় এক্সিছ বেংক হয় ইয়াত, ঠিক আছে, এক্সিছ বেংক এ টি এম অন অফ, এনেদৰে আপুনি যেতিয়া চাৰ্চ কৰি দিব তেনেহ'লে যিটো নেকি এক্সিছ বেংকৰ এইটো চাওক ফাণ্ড ট্ৰান্সফাৰ এইটো দেখাইছে। আৰু এই যেতিয়া নেকি আপোনালোকে কৰিব ডাউনলোড যিকোনো ধৰণৰ এটা এপ্লিকেশ্যন গুগল প্লে ষ্টোৰ পৰা, তেওঁলোকে পাব্লিছ নামটো আপোনালোকে চাব, ঠিক আছে। আপোনালোকে এইটো মই ইয়াৰ বিষয়ে এটা ভিডিঅ' আগত বনাই থৈছোঁ আৰু এইটো হৈছে, এইটো ইনষ্টল কৰি নেদেখাওঁ, ইয়াত আপোনালোকৰ স্ক্ৰীনশ্বটবিলাক মই দেখাইছোঁ, ইয়াত চাওক
রিসেন্ট আপকমিং, ঠিক আছে, এইটো চাওক। এক্সিস বেংক মাইজন ক্রেডিট কার্ড, ইয়াত ক্রেডিট কার্ড দেখাইছে, আপোনাৰ ডেবিট কার্ডো দেখাব। ইয়াতে আপুনি কি বুলি কয় মেনেজ অনলাইন ইউসেক, ঠিক আছে, ইয়াত মেনেজ অনলাইন ইউসেক আপুনি ইয়াত ওকে করলে আপনি কার্ডখন অন অফ কৰিব পাৰিব, বা ইয়াত সকলোবিলাক সুবিধা দিয়া আছে। তেনেধৰণে এই এক্সিস বেংকত পাব, যিকোনো ধৰণৰ বেংকতে আপোনালোকে এনেধৰণে চাৰ্চ কৰিলে আপুনি যি নেকি বেংকৰ ইউজ কৰে, যি বেংকৰে একাউণ্ট আছে কিয়, তেনেধৰণে আপোনালোকে ইয়াত পাই যাব, ঠিক আছে। এতিয়া মই মোৰ যিটো নেকি একাউণ্ট হয়, একাউণ্টৰ যিটো নেকি মোৰ এটিএম কাৰ্ড হয়, এটিএম কাৰ্ডটো মই কেনেধৰণে অন অফ কৰিম তাৰ বিষয়ে মই দেখাই দিম। মই বৰ্তমান কটক বেংক ইউজ কৰোঁ, কেনেৰা বেংক ইউজ কৰোঁ, এছ বি আই কৰোঁ, কিন্তু আপোনালোকক মই কটক বেংকৰ দেখাব বিচাৰিছোঁ। এইটো কটক বেংক হয়, কটক বেংকৰ, ঠিক আছে, এইটো মোৰ ছিকিউৰিটি পাছৱৰ্ড, ছিকিউৰিটি পাছৱৰ্ডটো মই মাৰি লৈছোঁ। আৰু ইয়াত যিটো নেকি মোৰ লগিন হয়, লগিনটো মই কৰি দিছোঁ, ঠিক আছে, মই লগিন কৰি দিছোঁ, লগিন হৈ আছে মোৰ বৰ্তমান। যিটো নেকি মোৰ একাউণ্ট বেলেঞ্চ হয়, ইয়াত একাউণ্ট অল একাউণ্ট আহিছে, একাউণ্ট বেলেঞ্চ আহি গৈছে, একাউণ্ট অপেন আহি গৈছে। এতিয়া মই ইয়াত কি কৰিব লাগিব, এইটো যিটো নেকি এপ্লাই নাও দিয়া আছে, 2 নম্বৰতে পে'মেণ্ট দিয়া আছে, ক্ৰেডিট কাৰ্ড দিয়া আছে, আৰু ইয়াত ছাৰ্ভিচ ৰিকুৱেষ্ট আছে। এই ছাৰ্ভিচ ৰিকুৱেষ্ট ডিজিটেল মেজাৰ হিচাপে ডেবিট কাৰ্ড মোৰ অপশ্যন দিয়া আছে। ডেবিট কাৰ্ডটোত মই যেতিয়া নেকি যাম, ইয়াত চব কি কি পায় ডেবিট কাৰ্ডত, ইয়াত এপ্লাই কৰিব পাৰিব আপুনি ইমেজ, ৰিজেনেট, চুইটছ, প্ৰাইমেৰী একাউণ্ট, মানে যি আপোনাৰ যদি দুটা তিনিটা একাউণ্ট আছে তেতিয়াহ'লে আপুনি কোনটো একাউণ্টত ব্যৱহাৰ কৰিব পাৰে এটিএম কাৰ্ডখন, সেইটো কৰিব পাৰে কটক মহিন্দ্ৰা বেংকৰ। আৰু আপুনি ইয়াৰ দ্বাৰা ৰিপৰ্টো কৰিব পাৰিব আপোনাৰ কাৰ্ডখন যদি হেৰাই যায়, আৰু এক্টিভ ডিএক্টিভ ডেবিট কাৰ্ড যেতিয়া নেকি মই অকে কৰিম, অকে কৰিলে চাওক মোৰ যিখন নেকি ডেবিট কাৰ্ড বৰ্তমান ৰানিং হৈ আছে, সেই ডেবিট কাৰ্ডখন বৰ্তমান মোৰ ৰানিং মানে অনেই হৈ আছে, কাৰ্ডখন অন হৈছে। এইটো চাওক গোপালখনে দেখাইছে, মোৰ এইটো কাৰ্ডৰ নাম্বাৰ হয়, আপোনালোক দেখাব বিচাৰোঁ। আৰু ইয়াত যিটো নেকি ইণ্টাৰনেশ্যনেল উচেক, মানে মই এখন বিদেশতো ব্যৱহাৰ কৰিব, কাৰণ মোৰ ভিছা কাৰ্ড হয় এখন। তাৰপিছত মোৰ কাৰ্ড ষ্টেটাছ ইয়াত দেখা পাইছে অন আছে। ইয়াত চাওক এতিয়া আপোনাৰ কাৰ্ডখন অনত আছে। এতিয়া এই কাৰ্ডখন আপুনি অফ কৰিবলৈ কাৰণে যিটো নেকি এইটো চুইচটো দিয়া আছে, এই চুইচটোতো যেতিয়াই নেকি আপুনি অকে কৰি দিব, অকে কৰিলে আপোনাৰ কাৰ্ডখন অফ হৈছে। চাওক অফ হোৱাৰ পিছত আপুনি কি কৰিলে, ছাবমিট কৰি লৈ, যিটো নেকি ছাবমিট লিখা আছে ছাবমিট কৰিব লাগিব। এই ছাবমিট কৰিলে ইয়াত দেখাইছে চাওক ডিছপ্লেজ এড কটাক চিজ ইউ উইল নট বি এবল টু ইউজ ইয়াৰ কাৰ্ড, এ টি এম ট্ৰানজেকশ্যন, শ্বপিং অনলাইন এড, মাৰ্চেণ্ট পিন ৰিজেশ্যন, আৰ এছ ছাৰ্ভিচ, ৰিকাৰিং পে'মেণ্ট ফৰ বিলছ এণ্ড ছাবস্ক্ৰিপশ্যন, মানে সকলোবিলাক আপুনি কৰিব লাগে। ইয়াত যেতিয়া নেকি আপুনি অকে কৰিব, আপোনাৰ যিখন নেকি এ টি এম কাৰ্ড হ'ব, এ টি এম কাৰ্ডখন আপোনাৰ ডিএক্টিভেট হৈ যাব, সেই কাৰ্ড ষ্টেটাছ ডিএক্টিভেট চাওক। ইয়াত কনফাৰ্ম কৰিব লাগিব, কনফাৰ্ম কৰাৰ পিছত আপোনাৰ হৈ যাব। এতিয়া আপুনি হোম যাব লাগিব, এতিয়া হোম যোৱাৰ পিছত আপুনি যদি এক্টিভ কৰিব বিচাৰে এখন, তেনেহ'লে আপুনি কি কৰিব লাগিব, ইয়াত অকে কৰিব লাগিব। অকে কৰাৰ পিছত ইয়াত আপুনি আপোনাৰ এইটো চাওক আহি গৈছে, কাৰ্ড ষ্টেটাছ অফ আছে, ঠিক আছে। আপুনি কাৰ্ডখন যেতিয়া নেকি অন কৰিব, তেনেহ'লে ইয়াত আপুনি যেতিয়া নেকি মানে আপুনি ট্ৰানজেকশ্যন কৰিব বিচাৰিব, পইচা উলিয়াব বিচাৰিব, বা অনলাইন ট্ৰানজেকশ্যন যিবিলাক নেকি আছিলে সেইবিলাক কৰিব বিচাৰিব, বা বিল পে' কৰিব, যেতিয়া আপুনি কাৰ্ডখন অন কৰিব লাগিব না, তেতিয়াহে আপুনি কৰিব পাৰিব। যেতিয়া নেকি আপুনি অকে কৰিব, তেনেহ'লে ইয়াত অকে কৰি দিব, আৰু ইয়াত যিটো নেকি ছাবমিট আছে ছাবমিট কৰি দিব। ছাবমিট কৰাৰ পিছত আপুনি এক্টিভ কৰিব বিচাৰিলে আপুনি কনফাৰ্ম কৰি দিব লাগিব। ইয়াত কনফাৰ্ম কৰি দিয়া পিছত আপুনি কি হ'ব চাওক, আপোনাৰ ৰিকুৱেষ্টটো প্ৰচেছ হৈ গ'ল। ইয়াত চাওক এতিয়া আপোনাৰ যিখন নেকি এ টি এম কাৰ্ড হ'ব, এ টি এম কাৰ্ডখন আপোনাৰ অনত থাকিব, ঠিক আছে। ইয়াত আপোনাৰ দেখাব চাওক এতিয়া অনত আছে, ঠিক আছে। এনেধৰণে আপোনালোকে আপোনালোকৰ এ টি এম কাৰ্ডখন আপোনালোকে যি বেংকত নেকি নকৰে কিয়, আপোনালোকে অন অফ কৰি থ'ব পাৰিব আপোনাৰ ছেফটিৰ কাৰণে, প্ৰাইভেচি ছেফটিৰ কাৰণে, ঠিক আছে। আপোনাৰ যিকোনো ধৰণৰ সমস্যাৰ পৰা আপুনি হাত সাৰিবলৈ কাৰণে, আপোনাৰ বেংকৰ টকাবিলাক যদি নেহেৰা, সেইকাৰণে আপুনি ইয়াত কৰি থ'ব পাৰিব। ইমানে বন্ধুসকল, আজি আপোনালোকে এই ভিডিঅ'টোত গম পালে যে আমাৰ এ টি এম কাৰ্ডখন আমি কেনেধৰণে অন অফ কৰি ৰাখিব পাৰোঁ। যেতিয়া নেকি আমি এ টি এম কাৰ্ডখন অফ কৰি ৰাখিম, অফ কৰি ৰাখিলে মানে কি হ'ব, আমাৰ যিবিলাক নেকি এ টি এমৰ ফেচিলিটি হ'ব, সেইবিলাক যদি আমি এ টি এমত যদি পইচা উলিয়াবলৈ কাৰণে যাওঁ, যেতিয়া নেকি আমাৰ অফ কৰি থ'ম, তেতিয়া আমি পইচা উলিয়াব নোৱাৰিম, তাত ইনভেলিড কাৰ্ড নতুবা কাৰ্ডৰ ভেলিডিটি শেষ, তেনেকুৱা দেখাব। যদিহে আপোনালোকে ভিডিঅ'টি চাই ভাল পালে, ভিডিঅ'টি লাইক কৰক, শ্বেয়াৰ কৰক, কমেণ্ট কৰক, আৰু এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব। এই ভিডিঅ'টি চোৱাৰ কাৰণে আপোনালোকে থাকিল মোৰ বহুত বহুত ধন্যবাদ। লগ পাম আকৌ নতুন ধুনীয়া ভিডিঅ'ৰ সৈতে, য'ত নেকি আপোনালোকে বহুতো নজনা কথা জানিব পাৰিব। তেনেহ'লে আজিলৈ আহোঁ, জয় আই অসম।